Ladies and gentlemen. Video. I know that this is called video. You want to pause him? Pause it again. এই যে মাউন্ট আহিছে নে কিমান কষ্ট কৰি জীৱন নিৰ্বাহ কৰি আছে গম পাইছে নে পানী তুলি আছে কষ্টৰ ফল মিঠা ফল পাব লাই দিয়ে কিন্তু আপোনাৰ অনুভৱ কেনেকুৱা আপুনি কি ক'ব বিচাৰে এই ক্ষেত্ৰত আমি সুধিব বিচাৰিম অঁ আপুনি অলপ জুম কৰি দেখাওক এইজনে সেইজন আপোনাৰ অনুভৱ কেনেকুৱা আপুনি ইয়াত পানী তুলি কেনেকুৱা এই বতৰৰ বিষয়ে আপুনি কি ক'ব বিচাৰে আজি আজি বতৰটোৰ বিষয়ে আপোনাৰ কেনেকুৱা লাগিছে বাহিৰত দাদা থাকে আমাৰ আমি টেষ্টিং অপাৰেশ্যন কৰিব লৈছোঁ চাওক কি হয় ভিতৰত হয় হয় দেখিছেনে এইজনে এইজনে এইজনকে আমি বিচাৰিব আহিছিলোঁ হয় দেখিছেনে মৃদুল আপুনি দেখিছেনে এইজন মানুহ এইজন যিজন মানুহৰ কাৰণে আমি ইমান অপেক্ষাৰ ফলত ইমান দূৰ আমি অতিক্ৰম কৰি আহিছোঁ তাৰ কাৰণে আমি এইখিনিয়ে ক'ব বিচাৰোঁ এক মিনিট ৰ'ব শুনক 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 এইবিলাক আমাৰ কথা নহয় আপুনি আজি বতৰটোৰ বিষয়ে কি ক'ব বিচাৰে আপুনি আজি বতৰটোৰ বিষয়ে কি ক'ব বিচাৰে আমাক মানে আমাক ডিটেইলছটো দিয়ক মানে আজি বতৰ বহুত শুকান ডাৱৰীয়া বতৰ আৰু আপুনি বেম্পাৰত যে পাম বুলি আশা কৰিছেনে নাই আমি গাহৰি খাম আজি আপুনি এইখিনিয়ে জানে নেকি যে আপুনি গাহৰি খাব বিচাৰিছে বতৰৰ বিষয়ে কি ক'ব আজি আজি বাম্পাৰ হ'ব অনুষ্ঠিত হ'ব নে নহয় আজি বাম্পাৰ অনুষ্ঠিত হ'ব নে নহয় হ'ব এই চলি আছে আমাৰ কাম কাজ কাম কাজ চলি আছে সেইফালৰ বিষয়ে আপুনি কি ক'ব চলি আছে মই ফিল্ডত অলৰেডি ৰেডি হৈ গৈছোঁ হয় হয় নন্দন তুমি দেখিছা মানে কেনেকৈ আজি আজি আমি চাই আলা চাইলা ভালকৈ তোল ভালকৈ তোল বুলি কওঁ কি আৰু হেৰি নিচিনাকৈ নিচিনা হ'ব আজিলৈ আমি আশা ৰাখিছোঁ আজি তেখেতে বৰুৱাদাই আজি বৰুৱাদাই যে তেখেতে তাৰ কাৰণে আমি বহুত আশা ৰাখিছোঁ বাম্পাৰ হ'ব কেমেৰা পাৰ্চন মৃদুলৰ সৈতে মই জয়ন্ত বটগিৰি নিউজ লাইভ বৈঠালাঞ্চল